টমাস, ইতিমধ্যে প্রথমটো নিশা অর্থাৎ আমি যদি কওঁ প্রায় 24 ঘণ্টা বা 12 ঘণ্টা 24 ঘণ্টায় উকলিলে ইতিমধ্যে আরক্ষীর জিম্মাত, তাৰে আধা সময় গৈছে স্বাস্থ্য পরীক্ষার নামত আর বাকিখিনি সময় তেওঁলোকক নিশার ভাগলৈকে জেরা চলোৱা হৈছে বুলি খবর আহিছে। গতিকে কেস ডায়েরি কেনে ধরনের গতি লৈছে সেই কথাখিনি মই আপোনাৰ জৰিয়তে জানিবলৈ বিচাৰিছোঁ। সুমি বা তার্কিকৰ কিবা ভাষ্য এই মুহূর্তলৈকে জানিব পৰা গৈছে নেকি? আরক্ষীৰ জেরাত কি সন্দৰ্ভত মুখ খুলিছে সুমি তার্কিকে? হ্যাঁ, নিশ্চয়কৈ চাওক, যিহেতু 5 দিনক আরক্ষী নিজৰ জিম্মাত লৈছে আৰু কালি প্রথমটো নিশা ইতিমধ্যে যিহেতু ডিব্ৰুগড় যি মহিলা লকআপ আছে, মহিলা লকআপতে ইতিমধ্যে সুমিয়ে কটাইছে। লগতে যি তার্কিকপুৰা, তার্কিকপুৰা ইতিমধ্যে ডিব্ৰুগড় লকআপতে আছে আৰু কালি তেওঁলোকক যিহেতু প্ৰাথমিকভাৱে যিহেতু তেওঁলোকক কিছু ধৰণৰ সোধপোছ কৰা হৈছিল আৰু আজি পূৰ্ণ সম্ভাৱনা আছে যে তেওঁলোকক আৰক্ষী উচ্চপদস্থ বিষয়াই তেওঁলোকক বিশেষভাৱে সোধপোছ কৰিব যে কোন আৰু জড়িত বা কা কা পা ধন বিনিয়োগ কৰিছিল, সেইখিনি কথা হয়তো তেওঁলোকক সোধপোছ কৰিব পাৰে। তাতকৈ এটা ডাঙৰ কথাটো হৈছে যে আৰু দুজন যিহেতু পলাতক হৈ আছে, ৰাজীৱ বৰা যি সুমি বৰা জ্যেষ্ঠ ভাতৃ, লগতে তেখেতৰ সুমি বৰা বৌয়েক জিংকি মিলি বৰা, তেওঁলোকো বৰ্তমান যিহেতু পলাতক হৈ আছে, আৰক্ষীয়ে হয়তো তেওঁলোককো অতি সোনকালে নিজৰ জিম্মালৈ অনাৰ সম্ভাৱনা আছে। কাৰণ তেওঁলোকো হয়তো বৰ বেছিদিন পলাই থাকিব নোৱাৰিব বা তেওঁলোকে বৰ বেছিদিন লুকাই থাকিব নোৱাৰিব। গতিকে যিহেতু তদন্ত এতিয়া অব্যাহত ৰাখিছে ডিব্ৰুগড় আৰক্ষীয়ে আৰু তদন্তত ইজনৰ পিছত ইজন যিহেতু আৰক্ষী জালত পৰিছে আৰু আজি যিহেতু তাৰ্কিক বৰাৰ যিগৰাকী ভাতৃ অম্লান বৰা, তেখেতকো ডিব্ৰুগড়লৈ অনাৰ পূৰ্ণ সম্ভাৱনা আছে। আৰু লগতে যেতিয়া এই তিনিগৰাকী লগ হ'ব তেতিয়া আৰক্ষী যিটো সোধপোছৰ যিটো গতি, যিটো জেৰাৰ গতি, সেইটো হয়তো আৰু ত্বৰান্বিত হ'ব। কিন্তু এইখিনিতে আৰু কেইবাটাও কথা উল্লেখ কৰিব পাৰি যে সুমি বৰা যিহেতু বহু বিনিয়োগকাৰীক লৈ আনিছিল বিশাল ফুকনৰ ওচৰলৈ, এতিয়া সেইসকল বিনিয়োগকাৰী কোন আছিল সেয়া এতিয়া ডাঙৰ প্ৰশ্ন হৈ পৰিছে। অভিযোগ অনুসৰি বা আমি যিখিনি তথ্য পাইছোঁ, ডিব্ৰুগড়ৰ বহুতখিনি জ্যেষ্ঠ চিকিৎসক আছে যোনে টকা ইয়াত বিনিয়োগ কৰিছিল, বহুত ডাঙৰ ডাঙৰ ব্যৱসায়ী আছে যোনে সেইসমূহ কোটি কোটি টকা ইয়াত বিনিয়োগ কৰিছিল, লগতে আন আন বহু লোকৰ নাম ইয়াত উত্থাপিত হোৱাৰ সম্ভাৱনা আছে। গতিকে এতিয়া যিহেতু যেতিয়া জেৰা আৰম্ভ হ'ব, হয়তো সুমি আৰু তাৰ্কি বাবা বহু ধৰণৰ বিস্ফোৰক কথা, হয়তো বহু ধৰণৰ বিস্ফোৰক কথা ওলাব পাৰে বা বহু ধৰণৰ নাম এইদৰে এতিয়া পোহৰলৈ আহিব পাৰে যোনে কোটি কোটি টকা বিনিয়োগ কৰিছিল আৰু ক'ত কেনেকৈ বিনিয়োগ কৰিছিল বা কিখিনি কৰিছিল সেইখিনি কথা ইতিমধ্যে আৰক্ষীয়ে হয়তো সেইখিনিত যথেষ্ট জোৰ দিব। তাৰ লগতে মই ইতিমধ্যে কৈছোঁ যে পাৰ্চিলিয়া নামৰ যিটো এটা দৰৱৰ কোম্পানী খুলিছিল সুমি বৰা জ্যেষ্ঠ ভাতৃয়ে, সেই পাৰ্চিলিয়া কোম্পানীটো খোলা ক্ষেত্ৰত যিখিনি ধন তাত বিনিয়োগ কৰা হৈছিল, সেই ধনৰ উৎস কি আছিল, সেইখিনি হয়তো বিচাৰি চালি জাৰি চাব। ইতিমধ্যে আৰক্ষীয়ে এটা তদন্ত সম্পূৰ্ণ আৰম্ভ কৰিছে। মন কৰিবলগীয়া কথা, যেতিয়া বিশাল ফুকনৰ দুটা কাৰ্যালয়ত আৰক্ষীয়ে যেতিয়া তাত তদন্ত চলাইছিল, তাৰপৰা যথেষ্ট নথি পত্ৰ আদি ইতি আৰক্ষীয়ে জব্দ কৰিছিল। সেই নথি পত্ৰসমূহত ধনৰ লেনদেনৰ কথাই অধিকাংশ আছে, বহু ধৰণৰ পাছবুক তাৰপৰা যিহেতু জব্দ কৰিছিল তাত ধনৰ লেনদেনৰ কথাই আছে। গতিকে আৰক্ষীৰ ওচৰত কিছু ধৰণৰ তথ্য আছে যে ক'ৰপৰা তেওঁলোকে ধনসমূহ সংগ্ৰহ কৰিছিল বা কোনে কোনে বিনিয়োগ কৰিছিল, কিমান টকালৈকে বিনিয়োগ কৰিছিল, কোনোবাই যদি 10 কোটি কোনোবাই 15 কোটি তেনেকৈ ধন বিনিয়োগ কৰা এটা তথ্য আৰক্ষীৰ ওচৰত আছে। কিন্তু সেই নামখিনি এতিয়া তেওঁলোকৰ পৰা যেতিয়া সোধপোছ কৰা হ'ব, সেইখিনিও কথা সোধা হ'ব যে এইখিনিয়ে সঁচাকৈ বিনিয়োগ কৰিছিলনে, যে আপুনি এইকেইজনক বিশাল ফুকনৰ ওচৰত লৈ আনিছিল নেকি, সেইখিনি কথা হয়তো চালি জাৰি চোৱা যাব। গতিকে এই 5টা দিন যিহেতু আজিৰ পৰা যিহেতু যদি আমি চাওঁ, এইকেইদিন যিকেইদিন জেৰা চলিব, সেই জেৰাটোখিনি যথেষ্ট গুৰুত্বপূৰ্ণ হ'ব আৰু যি ধৰণৰ তেওঁলোকে অপৰাধ সংঘটিত কৰিছিল, আপুনি মন কৰিব এয়া কোনো সাধাৰণ অপৰাধ নহয়। ডিব্ৰুগড় নিচিনা এটুকুৰা ঠাইৰ পৰা যদি ইয়াতে যদি 300 কোটি টকা তেওঁলোকে প্ৰবঞ্চনা নামত যদি মানুহৰ পৰা তুলিছিল, তাৰ লগতে গোটেই অসমত যদি আমি চাওঁ বহু লোকৰ পৰা তেওঁলোকে এইদৰে এটা প্ৰবঞ্চনা নামত ধন সংগ্ৰহ কৰিছিল, ইমানখিনি টকা, ইমান কোটিয়ে কোটিয়ে টকা যিবিলাক সংগ্ৰহ কৰিছিল, সেইখিনি টকা খৰচ কেনেকৈ কৰিছিল যদি আপুনি চাই, ক'ৰবাত ডুবাইত গৈ তেওঁলোকে যি ধৰণৰ এটা খৰচ কৰিছিল বা 2 লাখ টকীয়া টেডি বিয়েৰে হওক, 74 লাখ টকীয়া আঙঠিয়ে হওক, বা যি ধৰণৰ ৰাজকীয় এখন ডেষ্টিনেশ্যন ৱেডিং কৰিছিল, সেইখিনি যি ধৰণৰ খৰচ কৰিছিল, সেই টকাখিনি আচলতে সকলোৱে গম পাইছে যে সেই টকাখিনি ৰাইজৰ পৰা লুণ্ঠন কৰা টকা। গতিকে এয়া কোনো এটা সাধাৰণ এটা আপুনি যদি চাই এটা অপৰাধ নহয়। আপুনি মন কৰিব যদি 300 কোটি টকা যদি ডিব্ৰুগড় নিচিনা ঠাইৰ পৰা প্ৰবঞ্চনাৰ তেওঁলোকে যদি তোলে আৰু সেই টকা যদি আৰবত খৰচ কৰে, গতিকে ইয়াত অৰ্থনৈতিকভাৱেও যথেষ্ট প্ৰভাৱ পৰে। ইয়াৰ অৰ্থনীতি গৈ এতিয়া বিদেশত পাইছেগৈ, তেনেকুৱা ধৰণৰ কথাও হয়। গতিকে এই কথাটো আৰক্ষীয়ে এতিয়া সম্পূৰ্ণ গুৰুত্ব সহকাৰে লৈছে। গতিকে এতিয়া তদন্ত যিহেতু ত্বৰান্বিত হৈছে, আমি দেখিছোঁ তদন্ত এতিয়া যথেষ্ট ক্ষিপ্ৰগতিত আগবাঢ়িছে। বিশেষকৈ আৰম্ভণি আচলতে ক'ৰ পৰা কৰিব, আৰম্ভণি বা ক'ৰ পৰা কৰিছে, ইতিমধ্যে জানিব পৰা অনুসৰি কেইবাটাও গোট গঠন কৰা হৈছে এই বিশেষ বিষয়টো তদন্ত প্ৰক্ৰিয়া আগবঢ়াই লৈ যাবৰ বাবে। গতিকে কোনটো গোটে কেনেধৰণে কাম কৰিব,
যেহেতু চক এস আই ডি গঠন করা ইতিমধ্যে হয়েছিল আর তদন্তর ক্ষেত্রে আমি যদি চাও এটা গোটে যদি আপনি চাই যে কোনে কোনে ধন বিনিয়োগ করেছিল বা কোনে কোনে এই ক্ষেত্রে ধন বিনিয়োগকারী কোপা আনিছিল সেইখানি কথা তদন্ত করে চাব কি কোটি টাকালে ধন বিনিয়োগ করেছিল সেইখানি ইতিমধ্যে তদন্ত এটা এটা দলে সেইখানে তদন্ত করব আর তদন্ত কেবাটাও দিয়ে থাকবে। এটা আপনি চাব যেহেতু দুজন এটা বর্তমান পলাতক হয়ে আছে রাজীব বরা আর জিঙ্কি মিলি বরা কি ধরনের আসলে ইয়ার জড়িত সেইখিনিও এটা তদন্ত করব গতি এটা গোটে সেইখিনিও হয়তো চাব। আর একটা কথা মানে এইখানে উল্লেখ করব বিচার যে ইমান দিনে যেটা লুকাই আছিল যদি সুমি ভাষাতে কোয়া যায় যেহেতু সাত দিন ধরে লুকাই আছে গতি এই লুকার ক্ষেত্রে কোনে কোনে সহায় করেছিল সেই সকল কিন্তু তদন্ত আওতলে অহা পূর্ণ সম্ভাবনা আছে গতি যেহেতু সাত দিন করে লুকাই আছে গতি এই লুকার ক্ষেত্রে বহুতে হয়তো সহায়ও করেছিল সেইখিনিও হয়তো তদন্ত আওতলে অহার কথা আছে। ডিব্রুগড় এগারী ব্যবসায়ী নাম ইতিমধ্যে উচ্চারিত হয়েছে কলিতা উপাধি হয়তো তদন্ত আওতলে অহার পূর্ণ একটা সম্ভাবনা আছে আন আন যার নাম বর্তমান কথাবিল ওলাই আছে উচ্চারিত হয়েছে সেইখিনিও হয়তো তদন্ত আওতলে অহার সম্ভাবনা আছে গতি গোটেকটা দিক আপনি অল এটা দিকে নয় যে ধন বিনিয়োগ করেছিল কোপা ধন তুলিছিল অকল সেইখিনি কথা নহয় আন আন অগ্রাসীন দিক এটা কেবাটাও গুড করে হয়তো তদন্ত অব্যাহত রাখব আর তদন্ত কি ধরনের কথা ওলায় বা কেনকা ধরনের কথাখিন পোহরলেহে সেইখানে এটা লক্ষণীয় হয়ে পড়েছে। বহু লোকের সাকে এটা ডিব্রুগড় যখন টাকা বিনিয়োগ করেছিল কেবা কোটি টাকা বিনিয়োগ করেছিল সাকে এটা বর্তমান সময় টুকুরি নাইকিয়া হয়েছে কারণ কেতিয়া নামবিল উচ্চারিত হয় কেতিয়া নামবিল ওলায় সেয়া এটা এটা ভয়ত থাকবলগা হয়েছে গতি এই চারিটা দিন যথেষ্ট এই পাঁচটা দিন যথেষ্ট গুরুত্বপূর্ণ হব কি কি তথ্য ওলায় সেইখানে এটা লক্ষণীয় হব আর সেই দিকে তদন্তখিন আগবাড়িছে। পাপড়ি তোমাস এটা আমি জানি পড়া অনুসরি 103গৰাকীক লোকে বিশেষভাবে অভিযোগ দিছে সুমি বরার বিরুদ্ধে গতি সেই অভিযোগবর কেনে ধরনের অভিযোগ বলে আপনি জানি পারিছে সেই অভিযোগবর কি কি সন্নিবিষ্ট করেছে সেই অভিযোগকারী সকলে হ্যাঁ যেহেতু 103জনক লোকে ইতিমধ্যে যেহেতু অভিযোগ দিয়েছে সেই অভিযোগটি বিশেষক যেহেতু ধন বিনিয়োগ করেছিল আর সেইখিনিত প্রবঞ্চনার ক্ষেত্রে কথাখিন পড়ে আপনি একটা কথা মন করব সুমি বরায় যখন লোক ইতিমধ্যে ধন বিনিয়োগ করবলে সুমি বরায় কৈছিল সেই সকল লোক এলাপেচা লোক নয় যথেষ্ট ধনী শ্রেণী এটা বাছি লৈছিল গতি যথেষ্ট পরিমাণে ধন বিনিয়োগ করেছিল আর সেই সময় কোনখিনি কথা কোয়া হয়েছিল আপনি যদি 10 কোটি টাকা ধন বিনিয়োগ করে আপনার 30% এসিওর আপনি একটা বেনিফিট পাব সেইখিন কথা ইতিমধ্যে কোয়া হয়েছিল আর তেনকা ধরনের আসলে অভিযোগ সমূহ লয়ে এটা সেইবিলাক অভিযোগে দাখিল করা হয়েছে যে কি ধরনের আসলে ধনখিনি লওয়া হয়েছিল বা সেইখানে কি ধরনের তেখেতলোক কথা কোয়া হয়েছিল আমি যদি চাও ধনী শ্রেণী একাংশ লোক এটা ধন বিনিয়োগ করেছিল কিন্তু বহু লোক এনেকুৱা আছে যি মধ্যবিত্ত পরিয়ালের লোক তেওঁলোকেও কিন্তু ধন বিনিয়োগ করেছিল নিজের কষ্ট উপার্জিত ধনও বহুতে বিনিয়োগ করেছিল সেই সকল লোক এটা বর্তমান সময় তোলা অহা পরিলক্ষিত হয়েছে কারণ কষ্টরে উপার্জন করা ধন 30% মুনাফার আশাত যেহেতু ইয়াত বিনিয়োগ করেছিল কিন্তু তেনকা ধরনের নহল আজি কেবাটাও মাহ আগপায় এতিয়া ধন একেবারে মরা পড়েছে গতি এই ক্ষেত্রে বহু সংখ্যক লোক এটা বাহিরে ওলা অহা পরিলক্ষিত হয়েছে আর যখন 103জনে যে তালিকা কথা কৈছে এই তালিকাখন এতিয়া এই গীতত আরো একটা দীঘল হওয়ার সম্ভাবনা আছে হয়তো আরো লোকও এতিয়া লাহে লাহে আগবাড়ি আহিব যে আমার কেনেকে ধন বিনিয়োগ করেছিল সেইখানে কথা কবলে হয়তো সেই ক্ষেত্রে এতিয়া যথেষ্ট বিপদত পড়ার সম্ভাবনা আছে সুমি বরার তাকিক বরা আর বিশাল ফুকন গতি এতিয়া যেহেতু অভিযোগখিন আহিছে সেই অভিযোগখিনিও আরক্ষী চালি জারি চাব সেই অভিযোগখিন কেনকা ধরনের কেনেকে জড়িত সেইখিনিও ইতিমধ্যে আরক্ষী গোটেখিন চালি জারি চাব গতি এতিয়া তদন্ত বাকিখিনি কথা গম পাওয়া যাব। পাপড়ি তিনিওকে একেলগে জেরা চলার সম্ভাবনা আছে ডিব্রুগড়ে টমাস হয় চক নিশ্চয় এটা আপনি একটা কথা মন করব যেহেতু আপনি যদি চাই এটা সুমি বরা তাকিক বরা এটা 5 দিনের আরক্ষী নিজের জিম্মাত বিচারিছে তারপরে এটা যেহেতু অম্লান বরা ডিব্রুগড়লে অনা হব তখেতকও হয়তো আরক্ষী বা আরক্ষী তখেতকও জিম্মাত বিচারিব যদি সেই তিনজকে একেলগে পায় হয়তো একেলগে জেরা করার সম্ভাবনা আছে পৃথকে পৃথকে একেলগে হয়তো ডিব্রুগড় থানার ভিতরে জেরা করব একেলগে বহুয়াই জেরা করব পারে আর বিশেষকৈ যেহেতু অম্লান বরার ক্ষেত্রে কোম তখেতে পলাই থাকার ক্ষেত্রে অম্লান বরায় যি ধরনের সহায় করেছিল সেইখিনি কথাটো সেইখিনি কথাও তেওঁক জেরা করা হব যে কত কত পলাই ফুবলে কেনে ধরনের সুবিধা করে দিয়েছিল কোন কোন লোকের যোগাযোগ করে দিয়েছিল কোন লোকের যোগাযোগ করে বাহন এখন দিয়েছিল বা কোন লোকের যোগাযোগ করে থাকবলে দিয়েছিল সেইখিনিও কথা ইতিমধ্যে তদন্ত হাতলে আহিব আরম্ভণির দিনটির পরাই আমি যদি চাও তাহলে টমাস এটা কথা আপনি মন করব আত্মসমর্পণের পূর্বে যে ভিডিও সুমি বরায় প্রস্তুত করেছিল তাত এক প্রকার কোয়া হয়েছিল যে সংবাদ মাধ্যমত যে বাতরি সম্প্রচার হয়ে আছে সেই বাতরিব মিছা সেই বাতরির আধারত মূর উপর যদি আইনি প্রক্রিয়ার মাজত সুমাই লই যায় তাহলে তাত সহযোগিতা আগ নবহায় সুমি বরায় কৈছিল যে সম্পূর্ণ গোচরটির আরম্ভণির পরে তদন্ত করব লাগবে সেই কথাখিন সহযোগিতা আগবার কথা কৈছিল ঠিক আছে আরম্ভণির সময়ের পর মিছা মাতি আহিছে সুমি বরায়।
প্রথম প্রসঙ্গ আত্মগোপন নহয়, লুকাই থাকার পর কোট আসিল, আরক্ষীক ডিস্ট্রেক্ট করার চেষ্টা করেছে বারম্বার, গতি তদন্ত প্রক্রিয়াটা যে করবাত নহয় করবাত আরক্ষীক বিপথে পরিচালনা করবলে চেষ্টা নকরিব সমি বরা তার্কিক বরাই তেনে নহয় কিন্তু সেয়াও করব, গতি আরক্ষী সেই বিষয়খিন চাও যথেষ্ট দায়িত্ব থাকিব, গুরুত্বপূর্ণ দিক হব, কেননা প্রথম দিনটাতে কৈছে যে বিশালের সঙ্গে মোৰ কোনো সম্পর্কই নাই, মোৰ হাতত ইমান টকাই নাই, যেগুলি সুমির হাতত সিমান টাকা পয়সা না থাকে, কৈছে যে 1,00,000 টাকা মোৰ হাততেই নাই, যেগুলি সুমি বরা আক সেই লাখটকিয়া বেগ লয়, সেই লাখটকিয়া কাপড় পিঁধে, সেই লাখটকিয়া জীবনশৈলী, কোটিটকিয়া জীবনশৈলী, গতি এই কথাখিন নহয় করবাত নহয় করবাত আরক্ষীর তদন্ত প্রক্রিয়া কিন্তু হ্যাঙার হব পারে। হয়, এইটো কথা একেবাৰে স্পষ্ট যে আৰক্ষী বিপথে পৰিচালনা কৰিবলৈ চেষ্টা কৰিব, বিশেষকৈ সুমি বৰা আৰু তাকিক বৰাই। আপুনি এটা কথা মন কৰিব, যিটো তেখেতে ভিডিঅ' বাৰ্তা দিছিল, সেই ভিডিঅ' বাৰ্তাত যিখিনি কথা কৈছিল সেইখিনি কথা হয়তো কোনোবা অধিবক্তাই কোৱাৰ কাৰণেহে তেখেতে কথাখিনি সেইদৰে এতিয়া ভিডিঅ' বাৰ্তাৰ যোগেদি দিছে। অৰ্থাৎ তেওঁ অৰ্থাৎ সুমি বৰাই আত্মসমৰ্পণ কৰাৰ পূৰ্বে নিজে বাছি থাকিবলৈ বা নিজে জামিন পাবলৈ এটা পূৰ্ণ পৰিকল্পনা প্ৰস্তুত কৰিছিল। অধিবক্তাৰ এটা দল এদিন আগতেই ডিব্ৰুগড়লৈ পঠাই দিছিল, তেওঁলোকে হোটেলত আহি বাহৰ পাতি লৈছিল, গতিকে পৰিকল্পনা যুগুত কৰি তেখেতে তাৰপিছতে আচলতে আত্মগ্ৰহণ কৰিবলৈ ওলাইছে। গতিকে এইটো অনুমান কৰিব পাৰি যে বিপথে পৰিচালনা কৰা সম্পূৰ্ণ এটা সম্ভাৱনা আছে। আৰু আপুনি মন কৰিব, ভিডিঅ' বাৰ্তাটো যেতিয়া দিছিল, সেই ভিডিঅ' বাৰ্তাটো আপুনি যদি বেকগ্ৰাউণ্ডটো মন কৰে, ক'ৰবাত ঘৰত থাকিহে দিছিল, কিন্তু সেই সময়ত তেখেতে হয়তো উজনি অসমৰে ক'ৰবাত এটা কাৰোবাৰ বাসগৃহত থাকি বাৰ্তাটো তেওঁ ইতিমধ্যে পুলিচলৈ প্ৰেৰণ কৰিছে। এতিয়া কথাটো হ'ল, বাৰ্তাটো প্ৰেৰণ কৰাৰ লগে লগে আৰক্ষীয়ে সেই লোকেশ্যনটো পাবলৈ হয়তো 10 মিনিটো নালাগে, গতিকে আৰক্ষীয়ে সেই সময়ত লগে লগে গৈ তেওঁলোকক কৰেক্ট কৰিব পাৰিলেহেঁতেন। আৰক্ষী কিছু সেইখিনি সময়ত তেনেকুৱা ধৰণৰ পদক্ষেপ লোৱা নাই, তেওঁলোকক আচলতে সময় দিলে যে তেওঁলোকে আহি ইয়াত নিজে আত্মগোপন কৰক, ডিব্ৰুগড়লৈ নিজে আহক, সেইখিনি কথা আৰক্ষীয়ে সময় দিলে। এটা কথা মন কৰিব, এতিয়া তাত যিখিনি কথা উল্লেখ কৰিছে সেই কথাখিনি সম্পূৰ্ণ তেখেতে এটা পৰিকল্পনা হিচাপেহে কৈছে, আৰু গোটেইখিনি দোষ যেতিয়া মিডিয়াক ঠেলি দিছে, গোটেইখিনি দোষ এতিয়া মিডিয়াক দিছে যে মিডিয়াই তথ্য নোহোৱাকৈ বাতৰি সম্প্ৰচাৰ কৰিছে। কিন্তু মিডিয়াই কোনখিনি বাতৰি সম্প্ৰচাৰ কৰিছে? সুমি বৰাৰ যিখিনি সম্পত্তি তালিকা, সুমি বৰাৰ যিখিনি আমি দেখিছোঁ যে য'ত ক'ত কিমান খৰচৰ তালিকা, সেইখিনি তালিকা সংবাদ মাধ্যমৰ কোনো লোকে সৃষ্টি কৰা নহয়, সেইখিনি আৰক্ষীৰ পৰা লোৱাহে তালিকা, সেইখিনি আৰক্ষীৰ পৰা লৈহে সেইখিনি সম্প্ৰচাৰিত কৰা হৈছে। আৰু তাৰ লগতে সুমি বৰাৰ যিহেতু ভাতৃৰ কথা কোৱা হৈছে, পাৰ্চেলিয়া কোম্পানীটো কি ধৰণে খুলিছিল, তাত ক'ৰপৰা ধন বিনিয়োগ কৰিছিল, সেইবিলাকো আচলতে তথ্য সহকাৰে কৰা বাতৰিহে, তাত কোনো ধৰণৰ বেলেগ একো নাই। সুমি বৰা বাসগৃহত বাৰে বাৰে আৰক্ষী গৈছিল, পাৰ্চেলিয়া কোম্পানীটো তেখেতৰ বাসগৃহ যিহেতু প্ৰথম মহলাত আছে, তালৈ বাৰে বাৰে আৰক্ষী গৈছিল, সেইখিনিও কথা ইতিমধ্যে তথ্য সহকাৰে বাতৰিখিনি কৰা হৈছে। গতিকে সুমি বৰা এইটো গম পায়, যিখিনি বাতৰি কৰা হৈছে সেই বাতৰিখিনি কিন্তু তথ্যৰ ওপৰত ভিত্তি কৰিহে কৰা হৈছে। গতিকে হয়তো অধিবক্তাৰ লগত কথা পাতিহে তেওঁ এইটো কথা অভিযোগ আনিছে যে সংবাদ মাধ্যমে তথ্য নোহোৱাকৈ মিছা বাতৰি কৈছে, সেইখিনি হয়তো সুমি বৰাই এটা পৰিকল্পনা হিচাপেহে চাগে কথাখিনি কৈছে, সেইটো কথা অনুমান কৰিব পাৰি। আৰু যদি একেবাৰে যদি তেখেতৰ দোষেই নাছিল, তেনেহ'লে এটা সপ্তাহ ধৰি তেওঁ লুকাই থাকিবলগীয়া কি ধৰণৰ এটা পৰিস্থিতি কিয় হ'ল? তেখেতে এসপ্তাহ ধৰি যিহেতু এঠাইত নহয় কেইবা ঠাইতো ইতিমধ্যে চুং হলাই হলাই তেখেতে বিভিন্ন ঠাইত আছিলে, সেইখিনি কথা এতিয়া গম পোৱা গৈছে, লাহে লাহে তদন্তটো সেইখিনি কথা এতিয়া পোহৰলৈ আহিব। গতিকে যদি তেখেতৰ কোনো ধৰণৰ ইনভলভমেণ্ট নাছিল, বিশাল ফুকনৰ লগত কোনো ধৰণৰ এই ক্ষেত্ৰত জড়িত নাছিল প্ৰমোচনা জালত, গতিকে এসপ্তাহ ধৰি তেওঁ লুকাই থকা কাৰণটো কি আছিল? প্ৰথম দিনাখনে আহি সংবাদ মাধ্যমৰ কথাখিনি ক'ব পাৰিলেহেঁতেন বা আৰক্ষীৰ সহযোগিতা প্ৰথম পৰাই ক'ব পাৰিলেহেঁতেন? এতিয়া তেখেতে কৈছে মই আৰক্ষীক সম্পূৰ্ণ সহযোগ কৰিম, আৰক্ষীক সম্পূৰ্ণ সহযোগিতা কৰা কথাটোতো এটা তাত কিবা এটা থাকিব পাৰে, এনেই কিন্তু সেই ভিডিঅ' বাৰ্তাটো পঠোৱা নাই, সেইটো হয়তো অধিবক্তাই কোৱাৰ কাৰণেহে ভিডিঅ' বাৰ্তাটো পঠাইছে। গতিকে আৰক্ষীয়ে হয়তো এইখিনি কথা অনুমান কৰিছে যে বিপথে পৰিচালিত কৰিবলৈ হয়তো চেষ্টা কৰিবই, গতিকে এতিয়া কি ধৰণৰ তদন্তটো লয় আৰক্ষীয়ে সেইটো এতিয়া লক্ষণীয় কথা হ'ব, কাৰণ গোটেইখিনি কথা আৰক্ষীয়ে হয়তো অনুমান কৰিছে যে বিপথে পৰিচালিত কৰিবলৈ হয়তো চেষ্টা কৰিবই। কাৰণ এতিয়া আপুনি এটা মন কৰিব, বিশাল ফুকনে নিজৰ পাতি লোৱা বাইক চুমিৰ কাৰণে যিখিনি কৰিলে, যিমান টকা পইচা খৰচ কৰিলে, কেনে কিমানখিনি উপহাৰ দিলে, সেইখিনি কথা সকলোৱে জানে, নতুনকৈ কোৱা কথা নহয়। কিন্তু সেই ভিডিঅ' বাৰ্তাটোত তেখেতে এটাই কথা ক'লে যে এইটো ট্ৰেডিঙৰ এটা গোচৰ আছিল, তাত এতিয়া সুমি বৰাক নামটো সাঙুৰ খাইছে, তেনেকুৱা ধৰণৰ কথাটো কৈছে। অৰ্থাৎ বিশাল ফুকনকে দোষটো জাপিবলৈ চেষ্টা কৰিছে সেই ভিডিঅ'টোত, সেইটো কথা মন কৰিবলগীয়া। হয়তো কাইলৈ পৰহিলৈ যদি আদালতত হাজিৰ কৰা যায়, সুমিয়ে এইটো কথা হয়তো ক'ব পাৰে যে তেওঁ জড়িত নহয়, গোটেইখিনি বিশাল ফুকনেহে কৈছিল, সেইখিনিও কথা ক'ব পাৰে নিজে বাচিবলৈ। গতিকে এতিয়া লক্ষণীয় হ'ব যে কি কি ধৰণৰ তদন্তত কথাখিনি পোহৰলৈ আহে বা আগতো কেনেকুৱা ধৰণৰ গতি পায় এই গোচৰটোৱে।
সেই কথাখিনি আমি তোমাক দেখিছোঁ যে আৰম্ভণিৰ পৰা গোটেই বিষয়টোৱে কেনেধৰণে আচলতে গতি লৈছে আৰক্ষী বা প্ৰশাসনৰ সন্মুখতো এয়া আচলতে এইটো সুযোগ ৰাজ্যবাসীৰ যিখিনি আস্থা আছে বিশ্বাস আছে যে গোটেই তদন্ত প্ৰক্ৰিয়াটো আৰক্ষীয়ে অতি সুনিপুণভাৱে আগুৱাই লৈ যাব লাগিব, কিয়নো আৰম্ভণিৰ দিনটোৰ পৰা আৰক্ষীৰ বিৰুদ্ধে সেই অভিযোগ উত্থাপন হৈছে যে আদবাটতেই আটক কৰি VIP VVIP ট্ৰিটমেণ্ট দিহে থানালৈ লৈ যোৱা হৈছে চুমি আৰু তাৰ্কিকক। সেই কথাখিনিও এতিয়ালৈকে কোনো ধৰণৰ স্পষ্টীকৰণ তেওঁলোকে দিয়া হোৱা নাই। গতিকে সেই অভিযোগ পোনপটীয়া যে এটা চক্ৰ আছে যিটো চক্ৰই চুমি বৰা, তাৰ্কিক বৰা বা বিশাল ফুকনক বচাবলৈ যৎপৰোনাস্তি আস্তি চেষ্টা তেওঁলোকে অব্যাহত ৰাখিছে। গতিকে সেই কথা বতৰাখিনিক কিন্তু আৰক্ষীয়ে যাতে উফৰাই তদন্ত প্ৰক্ৰিয়া এতিয়া সুকলমে আগুৱাই লৈ যাব পাৰিব সেই কথাখিনি লক্ষণীয় হ'ব। গতিকে যিকেইটা দল ইতিমধ্যে নিয়োগ কৰা হৈছে, SIT গঠন কৰা হৈছে ভাগে ভাগে তেওঁলোকে তদন্ত প্ৰক্ৰিয়া আগবঢ়াই লৈ যাব লাগিব, সেই দিশখিনিত অধিকে গুৰুত্ব দিব লাগিব। আৰু শেহতীয়াকৈ যিসমূহ চৰ্চা চলিছে ডিব্ৰুগড়ৰ কেইবাগৰাকীও ব্যক্তিবিশেষে চিকিৎসকৰ নাম সাঙুৰ খাইছে, এইখিনিৰ ক্ষেত্ৰত তদন্ত কেনেধৰণে হ'ব সেই কথাখিনিও মই অলপ জানিবলৈ বিচাৰিছোঁ আপোনাৰ জৰিয়তে। হয় নিশ্চয়, আপুনি এটা কথা কৈছিলে যে কোনোবা হয়তো তেখেতক সহায় কৰিছিল নেকি, এটা কথা মন কৰিবলগীয়া, চুমি বৰা তাৰ্তিক বৰাৰ ক্ষেত্ৰত কোনোবা শক্তিশালী চক্ৰই কিন্তু তেওঁলোকক এটা যে শক্তিশালী চক্ৰই যে সহায় কৰিছে সেইটো এটা কথা সহজতে অনুমান কৰিব পাৰি। তেওঁলোকক যেতিয়া ডিব্ৰুগড়লৈ আত্মসমৰ্পণ কৰিবলৈ আহিছিল সেই সময়ত তেখেতৰ দুইজনক যি ধৰণৰ এটা ৰাজাতিত্ব দিয়া হৈছিল আপুনি মন কৰিব, তাত আটক কৰাৰ পিছত এখন বিলাসী এখন হোটেল জিমখানা ক্লাবলৈ লৈ যোৱা হৈছিল, তাত তেওঁলোকক কেইবা ঘণ্টা ধৰি ৰাখিছিল, তাত তেওঁলোকে ৰাতিপুৱা যি আহাৰ সেয়াও গ্ৰহণ কৰিছিল, তাত একে সুন্দৰ পৰিৱেশৰ মাজত তেওঁলোক ৰখা হৈছিল, তাৰপিছতে আচলতে ডিব্ৰুগড় থানালৈ লৈ অনা হৈছিল। আৰু ডিব্ৰুগড় আৰক্ষীক যেতিয়া আমি এই বিষয়ে প্ৰশ্ন কৰিছিলোঁ, বিশেষকৈ ডিব্ৰুগড় আৰক্ষী অধীক্ষকক, তেখেতে কোনো এটা কথা কিন্তু স্পষ্টকৈ ক'ব পৰা নাছিল বা কোৱা নাছিল, কোনো এটা কথা স্পষ্টকৈ কোৱা নাছিল, এইটো কথা কোৱা নাছিল যে গ্ৰেপ্তাৰ কৰিছেনে নাই কৰা সেইটো কথা কোৱা নাছিল, বা ক'ৰ পৰা তেখেত তেওঁলোকক কৰায়ত্ব কৰিলে সেইখিনিও কথা কোৱা নাছিল, কেনেকুৱা ধৰণৰ এই ঘটনাখিনিৰ লগত জড়িত বহুখিনি কথা সোধা হৈছিল, কিন্তু সেই সময়ত ডিব্ৰুগড় আৰক্ষী অধীক্ষক ৰাকেশ ৰেড্ডীয়ে কোনো এটা মন্তব্য দিয়া নাছিল, কেৱল তেখেতে কৈছিল যে আমি তদন্ত পিছতে ক'ব পাৰিম, আমি প্ৰথম চাৰ্জি চাইছোঁ তাৰপিছতে ক'ব পাৰিম। এই কথাখিনি এজন আৰক্ষী অধীক্ষকে কিয় ক'ব নোৱাৰিলে সেয়াও এটা ডাঙৰ কথা, এটা আৰক্ষী অধীক্ষক তেওঁৰ ওপৰত তেওঁ কথাখিনি ক'ব পাৰিলেহেঁতেন, কিন্তু কোনোবা এটা চক্ৰই যে এটা প্ৰেচাৰ ক্ৰিয়েট কৰি থৈছে এই ক্ষেত্ৰত চুমি বৰাৰ ক্ষেত্ৰত, সেইটো আৰক্ষী ভাষ্য পৰাই এতিয়া অনুমান কৰিব পাৰি। গতিকে এতিয়া কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে সেয়া পৰৱৰ্তী সময়ত গম পোৱা যাব। কালি আৰু এটা কথা ওলাইছিল, মানি লেণ্ডিঙৰ যিখিনি ধাৰাত লাগিব লাগে সেইখিনি ধাৰা লগোৱা হোৱা নাই বুলিও এটা কথা ওলাইছিল, সেইখিনি কথা পৰৱৰ্তী সময়ত ল'ব কি কি ধৰণৰ ধাৰা এতিয়া আৰক্ষীয়ে প্ৰয়োগ কৰিছে। যদি মানি লেণ্ডিঙৰ যদি যিটো ধাৰা যদি নলগায় হয়তো এই গোচৰটোৰ ইমান এটা গুৰুত্ব নাপাব, তেওঁলোকে হয়তো সোনকালে বেইল পোৱাৰ সম্ভাৱনা আছে। গতিকে এতিয়া কেনেকুৱা ধৰণৰ ধাৰাখিনি লগাই সেইখিনি ওপৰতহে এই গোটেই কথাখিনি আহিব যে তেওঁলোকে সোনকালে জামিন পায় নে নেপায়। তেওঁলোকে যিখিনি ধন বিনিয়োগ কৰিছিল তেতিয়া বহু নামী দামী কিছুমান বহুত লোকে তেওঁলোকক হয়তো ধন বিনিয়োগ কৰিছিল, সেই তেনেকুৱা এক চক্ৰ এতিয়া এনেকুৱা এটা অনুভৱ হৈছে যে উঠি পৰি লাগিছে চুমি তাৰ্তিকক বচাবৰ বাবে। ঠিক আছে, আমি কিছু সময়ৰ পাছতে সবিশেষ তথ্যখিনি ল'ম আৰু আজি পুৱাৰ ভাগৰ পৰা কেনেধৰণৰ ডেভেলপমেণ্টখিনি হয় সেইখিনিও আপুনি খবৰ ৰাখক। কালি আমি নিশাৰ ভাগলৈকে খবৰসমূহ জনাইছোঁৱেই যে মাৰাথন জেৰা অব্যাহত ৰখা দেখিবলৈ পোৱা গৈছে চুমি বৰা আৰু তাৰ্কিক বৰাক। গতিকে কি কি তথ্য আৰক্ষীয়ে লাভ কৰিছে সেই কথাখিনি হয়তো এতিয়া তদন্তৰ খাতিৰত সংবাদ মাধ্যমৰ সন্মুখত নকয়, তেওঁলোকে নক'ব। মুঠৰ ওপৰত কথাটো হৈছে তদন্ত নিখুঁতভাৱে হ'ব লাগিব, আৰক্ষীৰ সন্মুখত অভিযোগ আছে, আৰক্ষীলৈ পোনপটীয়াকৈ অভিযোগ উত্থাপন কৰিছে, এটা চক্ৰ আছে বুলি উল্লেখ কৰা হৈছে যিটো চক্ৰই বচাবলৈ চেষ্টা কৰিছে, তাৰ মাজতে আৰক্ষীয়ে VIP VVIP ট্ৰিটমেণ্ট দিছে বুলিও চৰ্চা চলিছে। গতিকে এই কথাখিনিক নস্যাত কৰি আৰক্ষীয়ে তদন্ত প্ৰক্ৰিয়া সঠিক ৰূপত আগুৱাই লৈ যাওক। মুঠৰ ওপৰত এটকা দুটকাৰ কেলেংকাৰী নহয়, আকৌ কৈছোঁ হাজাৰ কোটি টকাৰ কেলেংকাৰী। গতিকে সৰ্ববৃহৎ এই কেলেংকাৰীটোৰ তদন্তৰ গতি যদি আৰক্ষীয়ে ক্ষিপ্ৰভাৱে নকৰে, ইয়াৰ যদি কেছ ডায়েৰী যদি শক্তিশালী নহয়, তেতিয়াহ'লে যিকোনো মুহূৰ্তত দোষী কিন্তু মুকলি আকাশৰ তললৈ ওলাই অহাৰ এটা উমান পোৱা গৈছে। গতিকে এই কথা বতৰাখিনি যাতে নহয় তাৰ বাবে আৰক্ষী তথা প্ৰশাসনযন্ত্ৰই তদন্ত সঠিক ৰূপত আগুৱাই নিয়ক, সেই আশা বাঢ়ে পোষকতা ৰাজ্যবাসীৰ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।